চিনাকিও চিনাকি বুলি কথা নাই, দাদাহঁতে সকলোকে এনেকুৱা ৰেছপন্স দিয়ে, আপুনি আহিলে আপোনাকো দিব, আহিছক এবাৰ, যিমান ভাল লাগে আমাক জনাব নালাগে বা কমেণ্টত জনাব নালাগে, আপোনালোকে নিজে আহি পিনে নিজকে জনাব, ইমান ভাল লাগে। ঠিক আছে বাৰু, থেংক ইউ, থেংক ইউ দাদাসকলক গংগা যমুনাৰ পৰা নমস্কাৰ জ্ঞাপন কৰিছো। বৰ্তমান এতিয়া একদম মানে ফিটিং কৰি আছে, অলপ দেৰি কৰি দোন উৰাব আৰু কৰি আছে, অলপ দেৰিকৈ উৰাব ন, উৰাব আৰু আমি দাদাসকলৰ লগত আমি ড্ৰোনৰ ওপৰলৈ গৈ আছোঁ, ভাল লাগিব আজি ড্ৰোন চাম আজি আমি আজি দাদা তাতে ড্ৰোনৰ দাদা কি ক'বা, কি ক'ম আৰু আহি কিনে বঢ়িয়া লাগিছে, আল্টিমেট লাগিছে। আপোনালোকে চাই থাকক, ৰানিং এতিয়া টায়াৰাইড চলি আছে, জুবিনো এতিয়া মানে টায়াৰাইড কৰিব, তুমিও কৰিবা ন, ঠিক আছে ঠিক আছে ঠিক আছে ঠিক আছে, বা মানে বহুত ভাল লাগিছে দেই, তোমালোকৰ কেনেকুৱা ফিল লাগিছে, এবাৰ ঘূৰি দিয়াচোন কেনেকুৱা লাগিছে, নালাগে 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 বাৰু, মানে ধুনীয়া এটা হেৰি কৰিছা, ভাল লাগিছে বাৰু, ঠিক আছে ঠিক আছে ঠিক আছে, থেংক ইউ। এইবাৰ মানে একেলগে লগ লাগি কিনে শেৱালি ফুল ফুটিছে, ঠিক আছে বাৰু, কেনেকুৱা লাগিছে দাদা, কহুৱা ফুলিছে, শৰতৰ আগমনে শাৰদীয় দুৰ্গোৎসৱৰ আগজাননী দিছে, এনেহেন সময়ত ভূপেন তালুকদাৰৰ এই মহান অনুষ্ঠানটিত এজোপা শেৱালি ফুল পুতিবলৈ পাই আমি আনন্দিত হৈছোঁ, এই শেৱালি ফুলৰ সুবাসে গোটেই বৰক্ষেত্ৰীত বিয়পাই দিয়ক, গোটেই অসমত বিয়পাই দিয়ক, ছাত্ৰ ছাত্ৰীসকলে ইয়াৰ সুগন্ধি পাওক, ইয়াত বটানিকেল যিখিনি জ্ঞান সেইখিনি অৰ্জন কৰক, তাকে কামনা কৰিছোঁ, থেংক ইউ। তোমাৰ জুবিনে মানে হেৰি কৰি আছে এতিয়া, তোমাৰ ইয়াতে নাওত মানে হেৰি কৰিছে, আমাৰ বুটিং কৰা বুটিং কৰিলে আহিলো, আৰু ইয়াতে লাইভ জেকেটৰ সিস্টেম আছে, বহুত বেছি ভাল লাগে, মানে বহুতে ধুনিয়া পাইছে, আৰু আপোনালোকৰ এই যিটো আমাৰ গুৱাহাটীত যে আছে দীঘলী পুখুৰীত বুটিং সেম তেনেকুৱা হয়, আৰু গোটেই ৰিজৰ্টখন ঘূৰিব পাৰিব নদীৰ মাজে মাজে, এতিয়া হৈ গ'ল, এইটো থৈ দিওঁ লাইভ জেকেটটো, ঠিক আছে, জুবিনে ইয়াতে যাবলৈ ওলাল, খুব ভাল লাগিল আজি লগ পাই, খুবেই ভাল লাগিল, আৰু লগ পাম বুলি আশা ৰাখিছো, আহিম আমি অতি সোনকালে, পূজাটো হয়তো আহিব পাৰো, এই ৰিজৰ্টত গাৰ্লফ্ৰেণ্ডক লৈ আহিম, গংগা যমুনাৰ জিতৰ পৰা অসমবাসী লৈ নমস্কাৰ জ্ঞাপন কৰিছো, জয় অসম।